টেঙেৰীৰ টেকেলিত হস্তনিৰ্মিত বন্দুকসহ আটক দুই ডকাইত। যোৱা 12 জুনত টেঙেৰীত সংঘটিত হৈছিল এক ডকাইতিৰ ঘটনা। মহ ক্ৰয় কৰিবলৈ অহা তিনি ব্যক্তিক বন্দুক আৰু চোকা অস্ত্ৰ দেখুৱাই লুটি নিছিল 1,70,000 টকা। শেহতীয়াকৈ নিশাৰ টেঙেৰী আৰক্ষীৰ নিয়মীয়া তালাচীত আটক হৈ ধৃত ডকাইত দুটা। আটকাধীন দুই ডকাইত টেঙেৰীৰ ৰাইডাং পথাৰৰ ৰঞ্জন বৰুৱা আৰু বিতুপন দহোটীয়া বুলি জানিব পৰা গৈছে। ধৃত দুই ডকাইতৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে হস্তনিৰ্মিত বন্দুক, নগদ 39,000 টকা আৰু খুকুৰি। উল্লেখ্য যে আৰক্ষীয়ে হস্তনিৰ্মিতৰ বন্দুকটোৰ বিতুপন দহোটীয়াই ভূমিদিহীন সংৰক্ষিত বনাঞ্চলত লুকুৱাই থোৱাৰ অৱস্থাৰ পৰা উদ্ধাৰ কৰিছে।